নমস্কাৰ পৰাপৰি ৱৰ্ল্ড চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি ফেনি পিঠা কেনেকৈ বনাম সেয়া আপোনালোকক দেখাব লৈছোঁ। এটা চচপেন পাতি লৈছোঁ। এই চচপেনটোতে এবাটি পানী দি লৈছোঁ। ইয়াতে 1 কাপ গুড় দি লৈছোঁ। ইয়াত 1 খিলা তেজপাত দি লৈছোঁ আৰু 2টা লং আৰু 2টা ইলাচি লগতে দি লৈছোঁ। এতিয়া এনেকৈ লৰাই আছোঁ। গুড়খিনি গলি গৈছে প্ৰায়। এতিয়া এই চিৰাপখিনি কাঢ়ি ল'ম। এটা কাঁহৰ বাটিত এখন চেকনিৰে চাকি লৈছোঁ। এতিয়া চাকি হৈ গ'ল। এতিয়া এই গুড়ৰ চিৰাপখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া এটা চচত শালি চাউলৰ পিঠা লৈ লৈছোঁ। 3 কৰচলি লৈ লৈছোঁ। ইয়াতে কেইটামান জালুকৰ গুড়ি লৈ লৈছোঁ। গুড়ৰ সৈতে জালুকৰ সুগন্ধিটো খুব ভাল ওলায়। ইয়াত অকণমান বেকিং চ'ডা দিছোঁ। ইয়াতে অকণমান ঘি দি লৈছোঁ। এতিয়া খুব ধুনীয়াকৈ হাতেৰে আগে সানি লৈছোঁ। সানি হৈ গৈছে। এতিয়া এই গুড়ৰ চিৰাপখিনি দি পিনে এখন কৰচলিয়ে লাহে লাহে এনেকৈ সানি লৈছোঁ। আৰু অলপ গুড়ৰ চিৰাপ দি লৈছোঁ। এইখিনি প্ৰায় হৈয়ে গৈছে। আপোনালোকে কোনে কোনে ফেনি পিঠা খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। এয়া মোৰ দিব পৰা হৈয়ে গৈছে। এয়া মই এখন টাৱা পাতি লৈছোঁ। টাৱাখনত ঘি এচামুচ দি পিনে চাৰিওফালে লগাই লৈছোঁ। এয়া মই প্ৰথমটো দি লৈছোঁ। এতিয়া দাঁতিটো খুব ধুনীয়াকৈ সিজি আহিছে। বেছি সময় নালাগে, প্ৰায় 1 মিনিটমানৰ পিছতে হৈ যায়। এতিয়া লুটিয়াই ল'লোঁ। এইটো এতিয়া হৈ গ'ল, কাঢ়ি লৈছোঁ। সেই তেনেকৈ একেধৰণে আৰু এটা দি লৈছোঁ। মই ঢাকোন দি লোৱা নাই, আপোনালোকে ঢাকোন দি লওঁ বুলিলেও পাৰিব। এইটো এতিয়া লুটিয়াব পৰা হৈ গৈছে। এতিয়া লুটিয়াই লৈছোঁ। এইটো এতিয়া কাঢ়ি লৈছোঁ। যদি টাৱাখন শুকান হৈ যায় তেতিয়া আকৌ অলপ ঘি দি ল'ব। এতিয়া মই আকৌ এটা দি ল'লোঁ। এইটো এতিয়া লুটিয়াব পৰা হৈ গৈছে। লুটিয়াই লৈছোঁ। প্ৰায় 2 মিনিটমানহে সময় লাগে, বেছি সময় নালাগে। এইটো এয়া কাঢ়ি লৈছোঁ। মোৰ এতিয়া এই আটাইখিনি বনোৱা হৈ গ'ল। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই। মই এবাটি ৰঙা চাহৰ সৈতে এনেকৈ পৰিৱেশন কৰি দেখুৱালোঁ। আজিলৈ ধন্যবাদ।